হয় চৰাইদেউৰ মৈদাম ক্ষেত্ৰত ইউনেস্কে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰিলে যোৱা ছাব্বিছ জুলাইত আৰু এই ঘোষণাক এই স্বীকৃতিক স্বাভাৱিকতে অসম তথা ভাৰতবাসীয়ে সকলোৱে আদৰণি জনাইছে কিন্তু এটা অতি দৃষ্টিকতো দিশ হৈছে যে ইয়াৰ সেই ঘোষণা সেই স্বীকৃতি প্ৰদানৰ পিছৰ পৰা একাংশ ৰাজনৈতিক দল একাংশ ৰাজনৈতিক নেতাই কৃতিত্বৰ দাবী তুলি এটা ৰাজনৈতিক দলে আন এটা ৰাজনৈতিক দলৰ ওপৰত দুখ ঠেলিব বিচাৰিছে যে তেওঁলোকে এই ক্ষেত্ৰত কোনো ধৰণৰ অৱদান আগবঢ়োৱা নাই এনেধৰণৰ কথা কৈ এই বিষয়টো ৰাজনীতিকীকৰণৰ কৰিবলৈ চেষ্টা কৰিছে যাক লৈ আচলতে বিভিন্ন সচেতন নাগৰিক দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এনেধৰণৰ দৃষ্টিকটোৰ পৰিৱেশ যাতে সৃষ্টি নহয় তাৰ বাবে আহ্বান জনাইছে মোৰ কাষত বৰ্তমান আছে আটাচুৰ শিৱসাগৰ জিলাৰ যুটীয়া সম্পাদক পাৰ্থ গগৈ কি ক'ব এই বিষয়টোক লৈ বৰ্তমান ৰাজনীতিকৰণ আৰম্ভ হৈছে চাওক প্ৰথম প্ৰথমতে কাজিৰঙাৰ মানাসৰ মানাস কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মানস অভয়াৰণ্যৰ পিছত তৃতীয় অসমৰ মানে ভাৰতবৰ্ষৰ মানে আমাৰ তৃতীয় স্থান অসমৰ তৃতীয় স্থান হিচাপে মানে আমাৰ চৰাইদেউৰ ক্ষেত্ৰখন স্বীকৃতি কৰাৰ কাৰণে আমি এই হিচাপতে আমি সমূহ অসমবাসী ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সমান্তৰালকৈ এয়া মই এই চবতে ক'ব বিচাৰোঁ যে এয়া আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক শিতানত স্বীকৃতি হিচাপে প্ৰথম স্বীকৃতি পাইছে সাংস্কৃতিকভাৱে চৰাইদেউ মৈদামে কিন্তু অতি শেহতীয়াকৈ এই মৈদামক লৈ যি আচলতে আপুনি কোৱাৰ ধৰণে যি কৰ্তৃত্বত লৈ তৰা আজোৰা আচলতে বিভিন্ন ৰাজনৈতিক মহলত চৰ্চা হৈছে এইটো কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰা ই অত্যন্ত বেছি দুৰ্ভাগ্যজনক যিটো সময়ত আচলতে আমি এই চৰাইদেউৰ মৈদামৰ সংৰক্ষণ অনাগত দিনত সংৰক্ষণ শোভাবৰ্ধন বা বৈজ্ঞানিক পদ্ধতিৰে ইয়াক কেনেধৰণৰ শোভাবৰ্ধনে কৰি ৰাখিব পৰা যায় তাৰ ওপৰত আলোকপাত হ'বলৈ আলোচনা হ'ব লাগে তেনে সময়তে একাংশ আচলতে ৰাজনৈতিক নেতাই আচলতে অতি দৃষ্টুগতভাৱে আচলতে কাৰোবাক সন্তুষ্ট কৰিবলৈ গৈ যে এটা চৰকাৰৰ গুণ বসানি কৰিবলৈ গৈ বা কাৰো কোনোবা মন্ত্ৰী বিধায়ক মুখ্যমন্ত্ৰী ডাঙৰীয়াক পদলেহন কৰিবলৈ গৈ আচলতে যেনেধৰণৰ কথা বতৰাবোৰ কৈছে আচলতে এই কথাবোৰ কোনো কাৰণে গ্ৰহণযোগ্য নহয় আৰু বিশেষকৈ এই আমাৰ সচৰাচৰ সমাজ ব্যৱস্থাত উঠি অহা নহ'ব প্ৰজন্মই হওক বা সম সমগ্ৰ ৰাইজে এই মন্ত্ৰী বিধায়ক বা এম এল এ সকলোকে ফল' কৰি থাকে আচলতে তেওঁলোকক লক্ষ্য কৰি থাকে কিন্তু তেওঁলোকৰ যিসমূহ কিছু সময়ত কোৱা কিছুসমূহ মন্ত্ৰী বিধায়কৰ যিসমূহ তৰল কথা বতৰা এনেধৰণৰ কথা বতৰাত যদি উঠি অহা নৱপ্ৰজন্ম বা উত্তৰ পুৰুষে যদি তেওঁলোকক তেওঁলোকক তেওঁলোকৰ আদৰ্শে যদি বাদ দি তেওঁলোকৰ চাল চলান যদি লক্ষ্য কৰা আচলতে নিশ্চয়কৈ এটা বিৰূপ প্ৰভাৱ পৰিব বুলি আমি ভাবিছোঁ আৰু এই জক্ৰতে আমি যিসকল মন্ত্ৰী বিধায়কে আচলতে এনেধৰণৰ কথা বতৰাবোৰ কৈছে তেওঁলোকক আমি অনুৰোধ জনাইছোঁ এই মুহূৰ্তত আচলতে সেই কথাবোৰতো আলোচনা হোৱাৰ বিষয় নহয় এই মুহূৰ্তত কিদৰে অনাগত দিনত বেদখল এতিয়াও বেদখলৰ গ্ৰাসত কবলত পৰি থকা চৰাইদেউ মধ্যমৰ বিভিন্ন অঞ্চল আছে এই অঞ্চলবোৰ কেনেদৰে বেদখল মুক্ত কৰিব যায় তাত বেদখল মুক্ত কেনেধৰণে শোভাবদ্ধন কৰিব এই কথা বতৰাত আলোচনা হ'ব লাগে বুলি মনত আছোঁ হয় কি ক'ব আপুনি কোৱাৰ ধৰণে যোৱা ছাব্বিছ জুলাই তাৰিখে চৰাইদেউৰ ক্ষেত্ৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা কৰাত আমি অতিকে আনন্দিত আৰু সুখী হৈছোঁ কিন্তু আচল কথাটো হ'ল এতিয়া কোনো ৰাজনৈতিক দলে যাতে ইয়াক লৈ বেছি ৰাজনীতি নকৰে তাৰ কাৰণে আপোনালোকৰ চেনেলৰ যোগেদি আমি তেখেতসকললৈ অনুৰোধ জনাইছোঁ বেছি ৰাজনীতিকৰণে সমাজৰ কোনো উন্নতি নকৰে যিহেতু এই বিশ্ব ঐতিহ্য ক্ষেত্ৰখন যিহেতু হৈছে ইয়াক সাংস্কৃতিক ক্ষেত্ৰ হিচাপে আৰ্থ সামাজিক ক্ষেত্ৰ হিচাপে সুন্দৰকৈ গঢ়ি তুলি সঁচা অৰ্থত অসম আৰু অসমীয়াৰ নাম যাতে বিশ্ব বুকত সোণালী আশেৰে লিখিত হয় তাৰ কাৰণে প্ৰচেষ্টা কৰিব লাগে বুলি আমি আপোনালোকৰ যোগেদি আহ্বান জনাইছোঁ হয় কৃতিত্বক লৈ টনা আজোৰা নকৰি দৃষ্টিগতভাৱে টনা আজোৰা নকৰি এই মৈদাম ক্ষেত্ৰসমূহ কিদৰে সঠিক সংৰক্ষণ কৰিব পাৰি সেইবিলাক বিষয়েহে আলোচনা কৰাৰ পোষকতা কৰিছে বিভিন্ন সচেতন নাগৰিক তথা দল সংগঠনে